নমস্কাৰ সকলোলৈকে প্ৰণিপাত জনাইছোঁ। জয় শ্ৰীকৃষ্ণ। গীতা এক ভাৰতীয় দৰ্শন, এক ভাৰতীয় সত্তা। গীতাৰ প্ৰতি সকলোৰে এক দুৰ্বলতা আছে, এক শ্ৰদ্ধা আছে, এক সমৰ্পণ আছে। গীতা পাঠৰ আজি 10 নং শ্লোক সংস্কৃতৰ শব্দ উচ্চাৰণ কৰিবলৈ এক দুঃসাহস কৰিছোঁ, আপোনালোকৰ অনুমতি বিচাৰিছোঁ। 10 নং শ্লোক, তাৰ অৰ্থ, তাৰ তাৎপৰ্যৰে আমি আগবাঢ়ি যাওঁ। অপৰ্যাপ্তং তদস্মাকং বলং ভীষ্মভিৰক্ষিতং পৰ্যাপ্তং তিদমেতেখং বলং ভীমাভিৰক্ষিতং। পিতামহ ভীষ্মৰ দ্বাৰা অতি সুন্দৰভাৱে সংৰক্ষিত হৈ থকা আমাৰ সৈন্যবল সীমাহীন, কিন্তু পাণ্ডৱ পুত্ৰ ভীমৰ দ্বাৰা অতি সুৰক্ষিতভাৱে সতৰ্কতাৰে পাণ্ডৱসকলৰ এই সৈন্যবল অতি সীমিত হয়। সঞ্জয়ে কৌৰৱপতি ধৃতৰাষ্ট্ৰক তেওঁৰ দিব্যচক্ষুৰে যি কুৰুক্ষেত্ৰ যুদ্ধভূমিত যি দেখিছে তাক তেওঁ কৈ আছে, বৰ্ণনা কৰি আছে। এই শ্লোকৰ তাৎপৰ্য হ'ল, দুৰ্যোধনে দুয়োপক্ষৰ সৈন্য শক্তিৰ এক বিশ্লেষণ তুলনা দাঙি ধৰিছে। পিতামহ ভীষ্ম অতিকে অভিজ্ঞ আৰু বিশেষভাৱে সুৰক্ষিত হোৱাৰ বাবে তেওঁ ভাবে তেওঁৰ সৈন্য বাহিনীৰ শক্তি অপৰিসীম। আনহাতে পাণ্ডৱসকলৰ সৈন্যবল নিতান্ত কম, সীমিত। সেই সৈন্য ভীমৰ দৰে এজন কম অভিজ্ঞ সেনাপতিৰহে সুৰক্ষা লাভ কৰিবলৈ সমৰ্থ হৈছে। আৰু পিতামহ ভীষ্মৰ তুলনাত ভীমৰ শক্তি যে একেবাৰেই নগণ্য। দুৰ্যোধনে সততে ভীমক ঈৰ্ষা কৰে, হিংসা কৰে। তেওঁ জানে, দুৰ্যোধনে জানে, আৰু তেওঁৰ যদি মৃত্যু হয় ভীমেহে তেওঁক হত্যা কৰিব, ভীমৰ হাতত তেওঁৰ মৃত্যু হ'ব। আকৌ দুৰ্যোধন এক অহংকাৰী মদমত্ত মানুহ আছিলে, তথাপি তেওঁ ভীমৰ ভয়ত থকাৰ পিছতো তেওঁ ভীষ্মৰ দৰে এজন শ্ৰেয় সেনাপতি তেওঁৰ পক্ষত থকাৰ বাবে তেওঁৰেই জয় হ'ব বুলি নিঃসন্দেহ হৈ আছিল। আৰু যুদ্ধত যে জয় হ'ব সেই সিদ্ধান্ত যেন তেওঁৰ সুনিশ্চিত হৈ আছে, এক অহেতুক ধাৰণা। এই ধাৰণাৰ বশৱৰ্তী হৈ একেবাৰে সৰুৰে পৰাই প্ৰতিপল প্ৰতি মুহূৰ্ত সেই আসনখনৰ প্ৰতি তেওঁ লালায়িত হয়। সম্ৰাটৰ আসন হয়, ক্ষমতা লাগে মানুহক, সেই ক্ষমতাই মানুহক অন্ধ কৰে, এক পুৰণা কথা আছে আমাৰ। গীতা আগবাঢ়ি আছে, শ্ৰীমদ ভগৱত গীতাৰ আজি 10 নং শ্লোকৰ তাৎপৰ্য, দুৰ্যোধনৰ সেই যুদ্ধ জয়ৰ এক অলীক সপোন। আমি সেই সপোনৰ বশৱৰ্তী হৈ নানান যে কাম কৰি থাকোঁ। দুৰ্যোধনে গম পাইছে ভীমে তেওঁক হত্যা কৰিব, আৰু হত্যা কৰাৰ এক তেওঁৰ আশংকাও আছে। তথাপি তেওঁ অহংকাৰ, নিজক দুখী চোৱাৰ যি প্ৰয়োজনীয়তা সেইখিনিক অহংকাৰে তললৈ লৈ গৈছে। সেইকাৰণে পিতামহ ভীষ্ম তেওঁৰ পক্ষত আছে, তেওঁৰ পক্ষত আছে মানে কুচক্ৰান্ত কৰি পক্ষত লৈ লৈছে, আৰু যুদ্ধখনেই এখন কুচক্ৰান্ত। আমি জীৱন সংগ্ৰামত জীৱন আগবঢ়াই লৈ যাওঁতে যাতে কুচক্ৰান্ত কৰিবলগীয়া নহয়, সঠিকভাৱে যাতে আগবঢ়াই লৈ যাওঁ, সেইকাৰণে কোৱা হৈছে গীতা ভাৰতীয় দৰ্শন। গীতাই আপোনাক মাৰ্গদৰ্শন কৰিব, আমাৰ জাতীয় জীৱনৰ মাৰ্গদৰ্শন কৰিব, কেনেদৰে আমি জীৱন কটাম। ধন্যবাদ। আজিলৈ
আপোনালোকৰ পৰা বিদায় লৈছোঁ।